বজাৰত লুটৰাজ দপদপকৈ চলিছে মূল্য বৃদ্ধিৰ যুগ মাফিয়াৰ নিয়ন্ত্ৰণত ৰাজ্যৰ বজাৰ ব্যৱস্থা বজাৰৰ পৰা দালালৰাজ নিৰ্মূলত ব্যৰ্থ চৰকাৰ প্ৰশাসন কিহৰ বাবে নিয়ন্ত্ৰণ নহয় মূল্য বৃদ্ধি কাৰ হাতলৈ যায় উৎপাদিত সামগ্ৰীৰ সিংহভাগ ধন এই সকলোবোৰ প্ৰশ্নৰ আঁৰত লুকাই থকা কণ্ট্ৰাক্ট সৃষ্টিকাৰীৰ নামটোৱে হৈছে দালাল তথা মধ্যভোগী তিনিটা পৰ্যায়ত লুটৰাজ চলে মধ্যভোগীৰ প্ৰথমে সামগ্ৰী ক্ৰয় কৰোঁতে কৃষকক ৰাম ঠগন দ্বিতীয়তে স্থানীয় বজাৰত অধিক দামত সামগ্ৰী বিক্ৰী কৰে কৃষকৰ পৰা পানীৰ দৰত কিনি অনা সামগ্ৰী তৃতীয়তে গুৱাহাটী বা নিকটৱৰ্তী চহৰৰ পাইকাৰী বজাৰতো সামগ্ৰী বিক্ৰী কৰে মধ্যভোগীয়ে সেই সামগ্ৰীয়ে পাইকাৰী বজাৰৰ পৰা কিনি আনি বিক্ৰী কৰে খুচুৰা বজাৰত যাৰ বাবে বজাৰ ভেদে সামগ্ৰীৰ দামৰ বহুত তাৰতম্য হোৱাৰ লগতে বাৰম্বাৰ লুটৰাজ চলে মধ্যভোগীৰ এনে পৰিস্থিতিত বাঢ়ি গৈয়ে থাকে পাচলিৰ দাম এনে ক্ষেত্ৰত মূল্য বৃদ্ধিৰ আঁৰত লুকাই থকা মধ্যভোগী বা দালালৰ উমখামেই নাপায় চৰকাৰ অথবা প্ৰশাসনে ইয়াৰ মাজতে বজাৰত মধ্যভোগী নিয়ন্ত্ৰণ নাই বুলি দাবী কৰিছে কৃষিমন্ত্ৰী অতুল বৰাই নাই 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 মধ্যভোগীৰ প্ৰশ্ৰয়ৰ কথাটো ইয়াত নাহে বিভিন্ন কাৰণে বৃদ্ধি পাইছে এতিয়া ৱেষ্ট বেংগলৰ যিটোৰ ভূমিকা পালন কৰিছে তাৰ কাৰণে আলুৰ দাম বৃদ্ধি পাইছে কেতিয়াবা তলিতেই দাম বৃদ্ধি পাইছে এতিয়া প্ৰশ্ন হয় কেতিয়া চৰকাৰে দেখা পাব বজাৰৰ আঁৰত লুকাই থকা মূল্য বৃদ্ধিৰ এই সন্ত্ৰাসক কেতিয়ালৈ মধ্যভোগীৰ দখলৰ পৰা চৰকাৰৰ নিয়ন্ত্ৰণলৈ আহিব বজাৰ ব্যৱস্থা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট